ভৱিষ্যৰ এই যিখিনি ঘটি আছে বৰ্তমান, এতিয়া বিভিন্নজনে বিভিন্ন ধৰণৰ মতামত দাঙি ধৰি আছে। তাকে বোলো আপোনাৰ লগত মই অকণমান কথা, অকণমান যদি সময় দিয়ে এই যুৱতীগৰাকীক কিবা এটা উদ্ধাৰ হ'ব বুলি মই ভাবোঁ। গতিকে কিবা এটা দিহা দিয়কচোন প্ৰভু। হয়, আপুনি সেই কন্যাগৰাকীৰ ওপৰত আমাৰ যি মতামত বিচাৰিছে, হয় হয়, ইয়াৰ ওপৰত সঠিক মতামত দিব পৰা আমাৰ ব্যৱস্থা হাতত নাই। আমি যিটো মনেৰে ভাবিছো আপুনি সোধাৰ কাৰণে মোৰ নিজস্ব মতহে মই দাঙি ধৰিব বিচাৰিছো। সেইটো শিলৰ ৰেখা বুলি গণ্য কৰিবলগীয়া কথা নহয়। প্ৰথম কথা হ'ল, ছোৱালীজনীৰ গাত ভগৱান লম্বিছে এই শব্দটো প্ৰকাশ পাইছে। মই ক'ব বিচাৰিম, ভগৱান বা পৰম ব্ৰহ্ম কেতিয়াও কাৰো গাত নলম্বে, কিয়নো প্ৰত্যেক জীৱৰ হৃদয়ত পৰম ব্ৰহ্ম নিত্য বিৰাজিত হৈ থাকে। ভগৱান নাথাকিলে জীৱৰ চেতন শক্তি নাথাকে। গতিকে কেতিয়াবা এনে কিছু ঘটনা ঘটে যাক অস্বীকাৰো কৰিব পৰা নাযায়, অথচ মানি ল'বলৈও টান হয়। ইয়াৰ তথ্যনিষ্ঠ সদুত্তৰ দিয়া সম্ভৱ নহয়। এতিয়া এজন ব্যক্তিয়ে সেই পৰমেশ্বৰক নিৰ্ণয় কৰিবলৈ তেওঁৰ অভিনয়ৰ মাজেদি অত্যাধিক দৃঢ়তাৰে সোমাই যায়, হয়, তেতিয়া তেওঁ নিজস্বতাক কিছু সময় কাৰণে পাহৰি থাকে। হয়, তেতিয়া তেওঁৰ অন্তৰত সেই ভাৱৰাশি কিছু সময় কাৰণে দৃঢ় হৈ ৰৈ যায়, কিন্তু স্থায়ী নহয়, কিছু সময় কাৰণে। এয়া হৃদয়ৰ সূক্ষ্মাতি সূক্ষ্ম অনুভূতিৰ বিষয়বস্তু, যাক সহজে অস্বীকাৰো কৰিব নোৱাৰি। এনে আবেগ কিন্তু দীৰ্ঘস্থায়ী নহয়। হৃদয়ৰ ভাৱৰ দৃঢ়তা হ্ৰাস পোৱাৰ লগে লগেই ক্ৰমান্বয়ে সেই ব্যক্তিজনৰ সুস্থতা ঘূৰি আহে। এই ক্ষেত্ৰত দৃঢ়তাটো প্ৰতিষ্ঠা কৰিবলৈ সকলোৱে বৰ বিশেষ সহযোগ নকৰাই ভাল, যিহেতু তেওঁক আমি মুক্ত কৰিবলৈ প্ৰত্যেকজন ব্যক্তিয়ে চিন্তা কৰিছোঁ। হয় হয় হয়, গতিকে তেওঁৰ লগতে যদি আমি সকলোৱে সহযোগ কৰি পেলাই তেওঁক ভগৱত ভাৱেৰে আৰোপ কৰি দিওঁ, তেওঁ ক্ৰমান্বয়ে ভাৱৰ ৰাখি ক্ৰমান্বয়ে ডাঠ হৈ হৈ গৈ থাকিব। এনে ক্ষেত্ৰত এটা নিৰ্দিষ্ট সীমাৰেখা আপোনালোকে লৈছে, সেই নিৰ্দিষ্ট সীমাৰেখাতে সেই ভাৱৰ ৰাশি ৰাখি কন্যাটিক কোনো ধৰ্মীয় অনুষ্ঠানলৈ বা কোনো সৎজ্ঞান দিব পৰা গুৰুৰ সান্নিধ্যলৈ লৈ আহি সেই ভাৱৰ ৰাশিৰ পৰা যদি মনটোক আঁতৰাব পৰা যায়, যিটো ইংৰাজী ডাইভাৰ্ট কৰা বুলি কয়, হয়, তেতিয়াহ'লে ছোৱালীজনী পূৰ্ণ অৱস্থালৈ ঘূৰি আহিব বুলি আমাৰ বিশ্বাস। হয় হয় হয়, সকলোৱে যদি তাকে আৰোপ কৰি অনবৰতে কৈ থকা যায়, মানে একেটা কথাকে প্ৰত্যেকে কৈ থাকোঁতে থাকোঁতে সেই সুদৃঢ়তালৈ গুচি যাবগৈ, গতিকে সেই সুদৃঢ়তালৈ ননাটো ভাল। কিন্তু মই একেবাৰে অপমান কৰিবলৈ কৈছোঁ বুলি ক'ব খোজা নাই, তাৰ মনত অত্যন্ত হিচাপে জাপি দিওঁতে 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 যদি 12খন মানুহক একেলগে দেখে, একেলগে নাম গাই থকা দেখে, মোৰ কাৰণে এনেকুৱা হৈছে বুলি ভাৱ ৰাখি আৰু দৃঢ় হ'ব পাৰে। সেই দৃঢ় নহ'বৰ কাৰণে আমাৰ ছোৱালীজনীৰ চিন্তা চৰ্চাও পাতল হৈ আছে। গতিকে কোনো এজন আধ্যাত্ম গুৰুৱে যদি সৎভাৱে তেওঁক জ্ঞান দিব পাৰে, খুব সোনকালে তেওঁ পূৰ্বৰ অৱস্থালৈ ঘূৰি আহিব আৰু আমি মহাপ্ৰভু যাদৱেন্দ্ৰৰ চৰণত তেওঁৰ আশু আৰোগ্য কামনা কৰিছো। এয়া মাত্ৰ আমাৰ ভাৱৰ ৰাশিহে, আমাৰ কোনো সিদ্ধান্ত নহয়। হয় হয় হয়
হয় কৃষ্ণ বাৰু তেতিয়াহ'লে আপোনাক মই অলপ সময় ল'লো প্ৰভু ঈশ্বৰ তেতিয়াহ'লে ইয়াৰ পৰা সেৱা জনাইছো আপোনাকো প্ৰভু কৃষ্ণ বাৰু হয় কৃষ্ণ